আজি মোৰ এইটো চেনেলত প্ৰথমটো ব্লগ সো অলপ ফুল হ'ব পাৰে তাৰ কাৰণে ক্ষমা কৰি দিবা সো এতিয়া মই তোমালোকৰ আগত আহি আছো সো কি খবৰ নমস্কাৰ বন্ধুসকল মাতটো হয়তো ভালকৈ নাহিব পাৰে আৰু বহুতে কৈ আছিল বেহাৰবাৰী আউটপষ্টৰ শ্বুটিং য'ত হয় তাতে যাব লাগে সো আজি আহিছোঁ সোমাবতো নিদিয়া গেৰাণ্টি মই জানো হয় এতিয়া কি হয় মই নাজানো আপোনালোকক মই বেক কেমেৰাদি দেখাই আছোঁ সো আপোনালোকে হয়তো বৰ্তমান স্ক্ৰীণত এতিয়া দেখি আছে আৰু মই ভইচ অভাৰ কৰিবলগীয়া হৈছে কাৰণটো মই অলপ পিছত কৈ আছোঁ সো আপোনালোকে হয়তো এতিয়া দেখিবলৈ পাইছে ইয়াতে ৰেঙনিৰ জনপ্ৰিয় চিৰিয়েলসমূহৰ শ্বুটিং হয় আৰু এই বিল্ডিংটো যে দেখিছে ইয়াতে বেহাৰবাৰী আউটপষ্টৰ যিখন থানা আছে সেই থানাখন ছেট আপ কৰা আছে আৰু সেই থানাখন চাবলৈ আমি ভিতৰলৈ যাব নোৱাৰোঁ অৰ্থাৎ আমাক পাৰ্মিশ্যন নিদিয়া হয়ো সেইটো তেওঁলোকক কনফিডেঞ্চিয়েল কথা সেইবাবে তেওঁলোকে পাৰ্মিশ্যন নিদিয়ে সো মই তাৰ পৰা বাহিৰলৈ ওলাই আহি এনেদৰে শ্বুটিং চলি থকা দেখিছিলোঁ সো আপোনালোকেও এতিয়া শ্বুটিং এনজয় কৰক আৰু হয়তো আপোনালোকে চিৰিয়েলখনত দেখি থাকে শৰ্মা দোকানীৰ দোকানখন চ' আপোনালোকে বৰ্তমান স্ক্ৰীণত দেখি আছে শৰ্মা দোকানীৰ দোকান আৰু তাৰপিছতে বিখ্যাত মোহনৰ দোকান গুড মৰ্ণিং এইখনো চিৰিয়েলত দেখুৱাই থাকে আৰু ভিতৰত মোহন আছিলে মই যোৱা সময়ত আৰু ময়ো তেওঁলোকৰ লগত কিছু ফটো তুলিছিলোঁ আপোনালোকে হয়তো বৰ্তমান স্ক্ৰীণত সেই ফটোসমূহ দেখি আছে চ' ভাই মোৰ যাই তাতে বহুত বেছি ভাল লাগিল আৰু আপোনালোকেও যদি বেহাৰবাৰী আউটপষ্টৰ এনেকুৱা শ্বুটিঙৰ পাৰ্ট টু বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ একেবাৰেই নাপাহৰিব এতিয়া ভিডিঅ'টো চাই যাওক বৰ্তমান আপোনালোকে স্ক্ৰীণত দেখি থকা ঠাইখিনিও হয়তো চিনি পাইছে এইখিনিত বহুতো চিন হয় বেহাৰবাৰী আউটপষ্টৰ মোহন আৰু বিউটি বাইলুঙৰ ৰিচেণ্টলি এটা ইয়াতে চিন হৈ গৈছিল চ' যদি মই পাৰোঁ আপোনালোকক সেই চিনটো বা বেলেগ এটা চিনৰ এটা ক্লিপ দেখুৱাই দিছোঁ হয়তো আপোনালোকে দেখিলে এইখিনি ইয়াৰ পিছত মই দেখুৱাম যিটো কে কে ছাৰৰ যিটো ঘৰ হয় কিন্তু শ্বুটিংটো আচলতে ইয়াতে হয় কিন্তু কে কে ছাৰৰ ঘৰ কোনটো আৰু শৰ্মা দোকানীৰ যিখন দোকান হয় আৰু মোৰ আগত এজন মানুহ আছে মই দেখুৱাই আছোঁ আপোনালোকক ছাৰ এয়া আমাৰ বেহাৰবাৰী আউটপষ্টৰ ডাইৰেক্টৰ মনোজ শইকীয়া ছাৰ ইয়াৰ পিছতে আমি লগ পাইছিলোঁ বেহাৰবাৰী আউটপষ্টৰ ডাইৰেক্টৰ মনোজ শইকীয়া ছাৰক আৰু মনোজ শইকীয়া ছাৰক মই এটা প্ৰশ্ন সুধিছিলোঁ যিটোৰ উত্তৰ ছাৰে খুব ধুনীয়াকৈ দিছিল চ' আপোনালোকে ইয়াৰ নেক্সট ভিডিঅ'ত সেই উত্তৰটো নিশ্চয়কৈ পাব বা মই ছাৰক কি এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন সুধিছিলোঁ নিশ্চয়কৈ পাব আৰু যদি আপুনিও এজন বেহাৰবাৰী আউটপষ্টৰ ফেন বেহাৰবাৰী আউটপষ্টৰ যদি এপিছ'ডসমূহ ৰেগুলাৰ চায় তেতিয়াহ'লে নিশ্চয়কৈ আপোনালোকে সেই ভিডিঅ'টো চাব লাগে বুলি মই ভাবোঁ চ' তেতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে কাষতে থকা ঘণ্টা বটন দবাবলৈ একেবাৰেই নাপাহৰিব এতিয়া ভিডিঅ'টো চাই থাকক চ' এইটো গলিটো শ্বুটিং হয় আৰু কে কে ছাৰৰ ঘৰৰ যিটো শ্বুট লয় সেইটো সিফালৰ গলি এটাত হয় চ' মই যদি পাৰোঁ যদি পাৰ্মিশ্যন পাওঁ তেতিয়াহ'লে সিফালৰ শ্বুট এটাও দেখুৱাই দিম লগতে আপোনালোকে হয়তো ইয়াৰ আগতে দেখিলে বেহাৰবাৰী আউটপষ্টৰ কেইটামান শ্বট সেইকেইটা মই কালেক্ট কৰিছিলোঁ তাৰপিছত আপোনালোকক দেখুৱাই দিলোঁ আৰু বহুতে সুধি আছে ফেচ ৰিভিল বহুতে সুধি আছে ফেচ ৰিভিল কৰি আছোঁ ফেচ ৰিভিল হৈয়ে গ'ল দেখোন আজি ফেচ ৰিভিল আৰু কি কৰোণাৰ কাৰণে মাস্কখন লগাই আছোঁ নহ'লে হৈয়ে গ'ল ফেচ ৰিভিল নে কি আৰু ব্লগ শ্লগ ইমান কৰিব নাজানো চ' এইখিনিৰে কোনোবাখিনিত কে কে ছাৰৰ ঘৰটো দেখুওৱা হয় কিন্তু কে কে ছাৰৰ ঘৰৰ যিটো ভিতৰৰ ছেটআপ সেইটো কিন্তু মই দেখুওৱা আগৰ বিল্ডিংটোতে কৰা হয় চ' মই ব্লগিং ভিডিঅ'টোৰ এণ্ডিংটো তাতে কৰাই নহ'ল পাহৰি গ'লোঁ চ' ইয়াতে ভইচ অভাৰ দি এণ্ডিং কৰিবলগীয়া হৈছে চ' এইটোৱে আছিলে আজিৰ এটা সৰু ভিডিঅ' আজিলৈ লৈছোঁ বিদায় জয় অসম বা